প্ৰিয় দৰ্শক পেডাগজিৰ লগত জড়িত কেইটামান প্ৰশ্ন এই ভিডিঅ'টি ডিছকাছ কৰিম প্ৰথম প্ৰশ্নটি হ'ল ইফ এ টিচাৰ ফাইণ্ডছ এ প্ৰব্লেমেটিক চাইল্ড ইন দ্য ক্লাছ হোৱাট শুড হি ডাজ যদি এজন শিক্ষকে এটা বৰ প্ৰব্লেমেটিক শিশুক পায় ক্লাছত তেনে পৰিস্থিতিত তেওঁ কি কৰা উচিত এক Send the child back to home immediately. ঘৰলৈ পঠাই দিব লাগে 2. Ignore the child. তাক ইগনোৰ কৰিব লাগে 3. Punish the child. তাক পানিছমেণ্ট দিব লাগে 4. Provide counseling to the child. কি হ'ব শুদ্ধ উত্তৰ হ'ব Provide counseling the child to the child. এইটো আপোনাৰ শুদ্ধ কাউন্সেলিং কৰিব লাগে তেওঁক যে এনেকুৱা কৰাটো উচিত নহয় বা তেওঁৰ প্ৰবলেমটো এনেকৈ সলভ হ'ব মুভিং অন নাম্বাৰ 2 co-curricular activities are mostly related to what co-curricular activity সাধাৰণতে কিহৰ লগত বেছিকৈ জড়িত 1 mental development of students 2 all round development of students 3 Development of educational institutions 4 Professional development of students আপুনি আপোনাৰ অপচন চুজ কৰক শুদ্ধ উত্তৰটি হ'ব All round development of students co-curricular activity সেইকাৰণে বেছি ব্যৱহাৰ কৰা হয় নেক্সট প্ৰশ্ন Whom of the following has not propounded the learning theory তলৰ কোনজন থিয়ৰিষ্ট লাৰ্নিং থিয়ৰী সৃষ্টি কৰা নাই থৰ্নডাইক স্কিনাৰ কোহলাৰ বি.এছ. ব্লুম শুদ্ধ উত্তৰ হ'ব বি.এছ. ব্লুম বাকী সকলোৱে কৰি থৈছে নেক্সট প্ৰশ্ন মিনিং অফ ষ্টেগনেশ্যন ইন এডুকেশ্যন ইজ হোৱাট শিক্ষাৰ প্ৰসংগত ষ্টেগনেশ্যনৰ অৰ্থটো কি হ'ব 1 Retention of a child in a same class for more than 1 year 2 Not going to school by the child 3 Taking not admission in school by the child 4 Leave the school by the child শুদ্ধ উত্তৰ হ'ব 1 Retention of a child in a same class for more than 1 year এটা শ্ৰেণীতেই এটা শিশুক এবছৰতকৈ অধিক ৰখাই থোৱা তাক ক'ব ষ্টেগনেশ্যন মানে হৈছে ৰখি যোৱা নেক্সট ইন which of the following skill testing of previous knowledge comes তলৰ কোনটো স্কিলত আগত আমাৰ যি নলেজ আছিল হেতুক আমি টেষ্ট কৰোঁ স্কিল অফ ডেমনষ্ট্ৰেশ্যন ইন্ট্ৰডাকশ্যন ষ্টিমুলাছ ভেৰিয়েশ্যন ক্লোজাৰ শুদ্ধ উত্তৰ হ'ব স্কিল অফ ইন্ট্ৰডাকশ্যন দিওঁতে শিক্ষকে প্ৰায় আগৰ কথাবোৰক উনুকিয়াই চায় ষ্টুডেণ্টৰ আগত থয় নেক্সট which of the following theory is also known as theory of reinforcement তলৰ কোনটো থিয়ৰিক আমি theory of reinforcement বুলিও জানো operant conditioning theory stimulus response theory classical conditioning theory theory of insight শুদ্ধ উত্তৰ হ'ব operant conditioning theory এইটো শুদ্ধ নেক্সট প্ৰশ্ন তাৰপিছত 7 নম্বৰলৈ যাওঁ which of the following stages is not the part of Bruner's cognitive development theory ব্ৰুনাৰৰ cognitive development theoryৰ মতে তলৰ কোনটো পৰ্যায় বা ষ্টেজ নহয় ইনএক্টিভ ষ্টেজ আইকনিক ষ্টেজ ইনটুইটিভ ষ্টেজ চিম্বলিক ষ্টেজ শুদ্ধ উত্তৰ হ'ব ইনটুইটিভ ষ্টেজ বাকীখিনি হয় ইনটুইটিভটো নহয় নেক্সট মৰিছন হেজ ডেছক্ৰাইবড 5 steps in his teaching model at understanding level which are মৰিছনে 5টা ষ্টেপৰ কথা কৈছে তেওঁৰ টিচিং মডেলত মানে তেওঁৰ টিচিং মডেলৰ আণ্ডাৰষ্টেণ্ডিং লেভেলত
হেতু কোনটো হ'ব প্ৰেজেন্টেশন এক্সপ্লোৰেশন অৰ্গানাইজেশন এছিমিলেশন ৰিচাইটেশন গতিকে অপচন কিটা আমাৰ হাতত আছে আমি এটা মিলাব লাগে শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰ হ'ব আপোনাৰ প্ৰথমে আহিব 2 এক্সপ্লোৰেশন তাৰ পিছত প্ৰেজেন্টেশন তাৰ পিছত অৰ্গানাইজেশন তাৰ পিছত এছিমিলেশন তাৰ পিছত ৰিচাইটেশন গতিকে 4টো শুদ্ধ নেক্সট which of the following is not related with cognitive domain তলৰ কোনটো cognitive domain লগত জড়িত নহয় knowledge application valuing understanding শুদ্ধ উত্তৰ হ'ব application cognitive domain লগত জড়িত নহয় এটো এটো sorry valuing to হ'ব next which of the following is not the curve of learning তলৰ কোনটো curve of learning নহয় convex combination type concave longitudinal শুদ্ধ উত্তৰ হ'ব combination type এটো curve of learning or part নহয় next learning is any change in behavior resulting from behavior who said it learning is any change in behavior resulting from behavior এটো কোনে কৈছিলে Crow and Crow Guilford Woodward Skinner এটো কৈছিল Crow and Crow তেওঁ কৈছিল এটো next match the list A and list B list A list B মিলাব লাগে গতিকে list A আছে Brunner Osubel Glaser Gordon list B আছে basic teaching model synaptics teaching model advanced organizer teaching model concept attainment teaching model inquiry training model আপোনালোকে মিলাওক কেতিয়া শুদ্ধ উত্তৰটো কি হ'ব মই ডাইৰেক্ট উত্তৰলে যাওঁ আপোনাৰ ব্ৰুনাৰটো মিলিব advanced organizer teaching model লগত B3 Osubel ৰব পুনৰ মই এটো চেক কৰিছো উত্তৰটো yes 3 ব্ৰুনাৰটো মিলিব 4 লগত ইনকুৱাইৰি ট্ৰেইনিং মডেল ৰব মই ডাইৰেক্ট এটো মিলাই দিছো এই 3টো শুদ্ধ হ'ব 3টো শুদ্ধ তাৰ মানে আপোনাৰ এ ব্ৰুনাৰটো মিলিব কনসেপ্ট এটেইনমেন্ট টিচিং মডেল তাৰপিছত B3 B2 অসুবেল এটো মিলিব এডভান্স অৰ্গানাইজাৰ টিচিং মডেল C1 গ্লেচাৰ বেসিক টিচিং মডেল D2 গৰ্ডন সিনেপ্টিক্স টিচিং মডেল এটো শুদ্ধ হ'ব নেক্সট the first step of problem solving is what formulation of hypothesis identification of problem data collection testing of hypothesis শুদ্ধ উত্তৰ হ'ব আপোনাৰ identification of problem সমস্যাক আপুনি চিনাক্তকৰণ কৰিব লাগিব next learning of children will be most effective when শিশু সকলৰ learning প্ৰক্ৰিয়াটো বহুত বেছি ফলপ্ৰসূ হ'ব কেতিয়া teacher will lead the learning process and keep the children passive development of cognitive affective and psychomotor domain of children will take place emphasis will be only on reading writing and mathematical skills teaching system will be autocratic শুদ্ধ উত্তৰ হ'ব আপোনাৰ 14 2 তাৰ মানে development of cognitive affective and psychomotor domain of children will take place তেতিয়াহে আপোনাৰ ফলপ্ৰসূতা লাভ কৰিব next প্ৰশ্ন which step is prominent in the syntax of teaching model of memory level and understanding level তলৰ কোনটো step to prominent মানে উজ্জ্বলিত বা আমি দেখা পাওঁ syntax of teaching model of memory level আৰু understanding levelত planning exploration generalization presentation শুদ্ধ উত্তৰ হ'ব প্ৰেজেন্টেশন নেক্সট প্ৰশ্নলৈ যাওঁ
হিউমেন ডেভেলপমেণ্ট ষ্টাৰ্টছ ফ্ৰম হোৱাট হিউমেন ডেভেলপমেণ্ট ক'ৰ পৰা আৰম্ভ হয় ষ্টেজ অফ ইনফেঞ্চি প্ৰি চাইল্ডহুড ষ্টেজ প্ৰি নেটেল ষ্টেজ পষ্ট চাইল্ডহুড ষ্টেজ শুদ্ধ উত্তৰ হ'ব প্ৰি নেটেল ষ্টেজ ইয়াৰ পৰা হিউমেন ডেভেলপমেণ্ট আৰম্ভ হয় নেক্সট দ্য কণ্ডিশ্যন অফ লাৰ্ণিং বুক ইজ ৰিটেন বাই হোৱাট বাই হুম দ্য কণ্ডিশ্যনছ অফ লাৰ্ণিং এই কিতাপটো কোনে লিখা IP Pavlov, BF Skinner, EL Thorndike, RM Gagne শুদ্ধ উত্তৰ হ'ব RM Gagne তেওঁৰ দ্বাৰা লিখা এইটো নেক্সট adolescence is the period of great stress, strain, storm and strife is the statement by whom adolescence period to বহুত এটা stressful সময় টেনচনৰ সময় ধুমুহাৰ সময় গতিকে এইটো কোনে কৈছিল ক্ৰ' এণ্ড ক্ৰ' ষ্টেনলি হল জাৰ্চিল চিমছন শুদ্ধ উত্তৰ হ'ব আপোনাৰ ষ্টেনলি হল নেক্সট টোটেল টাইম টেকেন ইন ইণ্ডিয়ান মডেল অফ মাইক্ৰ' টিচিং ইণ্ডিয়ান মডেল অফ মাইক্ৰ' টিচিঙত কিমান সময় লাগে 30, 40, 36, 45 শুদ্ধ উত্তৰ হ'ব 36 মিনিট এইটো ইণ্ডিয়ান মডেল অফ মাইক্ৰ' টিচিং নেক্সট plateaus of learning are a characteristic feature of the learning process indicating a period where no improvement in performance is made who said this plateaus of learning are a characteristic feature of the learning process indicating a period where no improvement in performance is made who said this Skinner, Hollingworth, Gates and others Ross কোনে কৈছে এইটো কৈছিল Gates and others next match the column A and column B column A আছে animal intelligence schedule of reinforcement law of Paragnus adaptation Gestalt Piaget Thorndike Skinner গতিকে আপোনাৰ শুদ্ধ উত্তৰটো হ'ব কি শুদ্ধ উত্তৰটো মই কৈ দিছোঁ 2 হ'ব তাৰ মানে এ মিলিব 2 লগত এনিমেল ইন্টেলিজেন্স টু আনিছিল পিয়াজে B4 schedule of reinforcement মিলিব স্কিনাৰ লগত C3 law of প্ৰাগনানজ এটো মিলিব থৰ্নডাইক লগত D1 adaptation মিলিব গেষ্টাল্টৰ লগত গতিকে আমি এটোকে শুদ্ধ বুলি চিহ্নিত কৰিলো next development is a never ending process this statement is related to which principle of development to এটা হেক নোহোৱা প্ৰক্ৰিয়া এই উক্তিটো তলৰ কোনটো নীতিৰ ডেভেলপমেন্টৰ নীতিৰ লগত জড়িত principle of continuity integration interaction interrelationship শুদ্ধ উত্তৰ হ'ব 1 principle of continuity next through which amendment of constitution education has become fundamental right তলৰ কোনটো সংবিধান সংশোধনৰ দ্বাৰা শিক্ষাক এটা মৌলিক অধিকাৰ ৰূপত পৰিগণিত কৰে 22nd amendment 25th 86th 52nd গতিকে শুদ্ধ উত্তৰ হ'ব 86th amendment হৈ গ'ল next instinct theory of motivation was propounded by whom instinct theory of motivation কোনে আনিছিল উইলিয়াম জেমছ এব্ৰাহাম মেছলো মেকডোগাল সিমছন শুদ্ধ উত্তৰ হ'ব মেকডোগাল তেওঁ অনাইটো ৰব দেই খেলি মেলি হৈ গয়া হে মেকডোগাল নেক্সট প্ৰশ্ন which of the following stages of development is called as a unique stage of emotional development by Cole and Bruce তলৰ কোনটো stages of development কোৱা হয় এটা unique stage যেটো emotional developmentৰ বাবে Cole and Bruce তেওঁৰ দ্বাৰা কৈছিল adolescence childhood infancy adulthood 25 এক তাৰ মানে adolescence next who gave the concept of multiple intelligence বোলা
কনচেপ্টটো কোনে অনা গাৰ্ডনাৰ স্পিয়াৰমেন গোলমেন জন মেয়াৰ 26 এক তাৰ মানে গাৰ্ডনাৰ তেওঁ অনা নেক্সট প্ৰশ্ন ডাইসলেক্সিয়া হেজ ডিফিকাল্টি ইন হোৱাট কিহত প্ৰব্লেম হয় স্পিকিং এক্সপ্ৰেছিং ৰিডিং স্পেলিং ষ্টেণ্ডিং শুদ্ধ উত্তৰ 3 তাৰ মানে ৰিডিং আৰু স্পেলিং এই দুটাত ডাইসলেক্সিয়াৰ প্ৰব্লেম হয় নেক্সট which of the following is not the role of teacher in inclusive classroom inclusive classroomত তলৰ কোনটো ভূমিকা শিক্ষকে নলয় এক teacher should devote extra time to teach learning disabled teacher should not pay attention to differently able child make adequate sitting arrangements according to the requirement of the child teacher should encourage the children গতিকে শুদ্ধ উত্তৰ 2 teacher should not pay attention to differently able child inclusive education ইয়াত সবকে সমান চাবৰ next in the class questioning by students is what শ্ৰেণীকোঠাত প্ৰশ্ন যদি ষ্টুডেণ্টে সোধে সেইটো কি কৰিব লাগে should not be allowed should be encouraged discouraged stopped শুদ্ধ উত্তৰ হ'ব এনকাৰেজ ক'ব লাগে যে প্ৰশ্ন সোধা যিমান পাৰে সোধা নেক্সট লাষ্ট প্ৰশ্ন গ্ৰোথ অফ এ চাইল্ড ইজ মেইনলি ৰিলেটেড টু হোৱাট চাইল্ডৰ গ্ৰোথটো সাধাৰণতে নহয় প্ৰধানকৈ কিহৰ লগত সম্পৰ্কিত মৰেল ডেভেলপমেণ্ট ছ'চিয়েল ডেভেলপমেণ্ট ফিজিকেল ডেভেলপমেণ্ট ইম'চনেল ডেভেলপমেণ্ট শুদ্ধ উত্তৰ হ'ব ফিজিকেল ডেভেলপমেণ্ট গতিকে ইয়াতে সামৰিছোঁ আশা কৰোঁ এই ভিডিঅ'বোৰে আপোনালোকক সহায় কৰিব অলৰেডি বহুকেইটা ভিডিঅ' আপলোড কৰিছোঁ প্ৰতিটো ভিডিঅ'তেই বিভিন্ন ধৰণৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ ডিছকাছ কৰা হৈছে প্ৰত্যেক ভিডিঅ'ই আপোনালোকক মানে সহায় কৰিব খালি মই সকলো ভিডিঅ'তেই প্ৰায় ক'বলৈ চেষ্টা কৰোঁ সেয়া হৈছে মই মোৰ সীমিত বুদ্ধিৰে উত্তৰসমূহ কওঁ গতিকে আপোনালোকে নিজাভাৱে যদি ক'ৰবাত ডাউট লাগে কিবা লাগে বা এনে হ'লেও এবাৰ নিজে উত্তৰটো চালি জাৰি চাব যে এইটো হ'বনে নাই ধন্যবাদ